মৰমৰ বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম আছাম পুলিচ এছ আই এক্সামৰ পাঁচটা কুৱেশ্যনৰ ওপৰত এই এক্সাম টুৱেণ্টি ছেকেণ্ড নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টিত হৈ গৈছে গতিকে আহক ইয়াৰ প্ৰথম কুৱেশ্যনটো চাওঁ হু ৱাজ দ্য পাৰ্চন ফ্ৰম আছাম টু পাৰ্ট ইন দ্য ৰাউণ্ড টেবুল কনফাৰেঞ্চ ঘূৰ্ণীয়া মেজমলত অসমৰ কোনে অংশগ্ৰহণ কৰিছিল গতিকে ৰাইট আনচাৰটো হ'ব চন্দ্ৰধৰ বৰুৱা গতিকে কুৱেশ্যন নম্বৰ ওৱানৰ ৰাইট আনচাৰটো হ'ল চন্দ্ৰধৰ বৰুৱা কুৱেশ্যন নম্বৰ টুটো হ'ল প্ৰধানমন্ত্ৰী ব্যয় বন্দনা যোজনা ডেট এক্সটেণ্ডেড টু হু চিয়াৰ প্ৰধানমন্ত্ৰী ব্যয় বন্দনা যোজনা কোনটো বছৰলৈ বৃদ্ধি কৰা হ'ল গতিকে ইয়াৰ ৰাইট আনচাৰটো হ'ব টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনলৈকে প্ৰধানমন্ত্ৰী ব্যয় বন্দনা যোজনাৰ সময়সীমা বৃদ্ধি কৰা হৈছে কুৱেশ্যন নম্বৰ থ্ৰীটো হ'ল হু ৰিবিল্ড দ্য সয়গ্ৰীব মাধৱ টেম্প'ল শয়গ্ৰীব মাধৱ টেম্পুল কোনে পুনৰ নিৰ্মাণ কৰিছিল ইয়াৰ ৰাইট আন্সাৰটো হ'ব ৰঘুদেৱ নাৰায়ণ ৰঘুদেৱ নাৰায়ণে শয়গ্ৰীব মাধৱ টেম্পুল পুনৰ নিৰ্মাণ কৰিছিল কুৱেশ্যন নম্বৰ ফ'ৰত আমাক কৈছে ফাইণ্ড দ্য ৱাৰ্ড ওৱান অমিলটো আমাৰ বিচাৰি উলিয়াব লাগে অপশ্যন এ দিছে কৰ্ণেল অপশ্যন বি দিছে গ্ৰুপ কেপ্টেইন অপশ্যন চি দিছে কেপটেইন আৰু অপশ্যন ডি দিছে এডমিৰেল গতিকে অমিলটো হ'ব এডমিৰেল অপশ্যন ডি গতিকে কুৱেশ্যন নম্বৰ ফ'ৰৰ ৰাইট আনচাৰটো হ'ব অপশ্যন ডি এডমিৰেল কুৱেশ্যন নম্বৰ ফাইভটো হ'ল ইফ মাউথ টিথ চিউ দেন যদি মুখত দাঁত চুবোৱাৰ কাৰণে দিয়া হয় তেন্তে তেন্তে কি হ'ব হেইড ব্ৰেইন থিংক মূৰত মগজু দিয়া হয় চিন্তা কৰিবৰ কাৰণে গতিকে কুৱেশ্যন নম্বৰ ফাইভৰ ৰাইট আনচাৰ হ'ব হেইড ব্ৰেইন থিংক বাকী কুৱেশ্যনকেইটা যিমান সোনকালে পাৰোঁ সিমান সোনকালে গোটাই মই ভিডিঅ'বোৰ আপলোড কৰি থাকিম গতিকে আজিলৈ ভিডিঅ'টো ইমানেই যদি আপোনালোকৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব